চল গৰি লে যাব তোকে মোৰ গাঁও কৃষ্ণমণি চুটিয়াৰ জনপ্ৰিয় গীতটো চাগে বহুতৰে প্ৰিয় আছিল সেইসমূহ আছিল সোণালী দিনৰ সুৰীয়া গীত সকলোৰে মুখত তেতিয়া চলগৰি এতিয়া পুনৰ চৰ্চাত আহিছে আওকলীয়া গীতটি কিন্তু কিয় জানেনে এইবাৰ কিলিপল আৰু নিমাই ৰিলছত নাছিলে চলগৰি গীতত ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ৰিলছটো নেটিজেনসকলেও তেওঁলোকক এনেদৰে দেখি ভাল পাইছে ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে নেটিজেনৰ মৰমেৰে ভৰি পৰিছে কমেণ্ট বক্সত ইতিমধ্যে বলিউডৰ বিভিন্ন জনপ্ৰিয় গীতত নৃত্য কৰি দৰ্শকৰ হৃদয় কৰিছে জয় এই ভাতৃভগ্নীয়ে ছচিয়েল মিডিয়াত কিলিৰ অনুৰাগীও বহুত পূৰ্বেও অসমীয়া গীতত কিলিপদ আৰু নিমাই কৰিছিল নৃত্য এণ্টাৰটেইনমেণ্ট ডেস্ক এ নিউজ 24x7